Hi guys, finally it's a Doribo Egoe Swami. Yes, with you. Hi guys, finally it's a Doribo Egoe Swami. What the one? Egoe Swami. Hello, episode Pamaru Port. আপনালোককো দেখাম আপনালোকে চাই থাকিব আপনালোকে পাহাড় উপর দৈব আহি আছো বর্তমান আমি বর্তমান আমি যেখানি জায়গাত আমি জোতা মোজা লগাওঁ ড্রেস পোচাক করুন সেইখানি জায়গা অলপ পিছত পাম আপনালোককো দেখাম আপনালোকে ভিডিওটো স্কিপ নকৰাকৈ চাব আপনালোকে মৰম দিব আশীর্বাদ কৰিব সকলোকে গুফাটো মাজেদি আহি আছোঁ আমি বৰ্তমান এইটো হৈছে দৌৰাপতিটো আপোনালোককো দেখাই আছোঁ মই এইটো আমাৰ দৌৰাপতিটো এইটো পতিত আমি এতিয়া দৌৰিম বৰ্তমান আমি গৈ আছোঁ বৰ্তমান ৰানিং কৰি কৰি আপোনালোককো দেখাই আছোঁ দৌৰি দৌৰি ভিডিঅ' কৰিছে তাৰকাৰণে অলপ ভিডিঅ'টো কপিছে এই ল'ৰাজন আহি আছে চাওঁ ল'ৰাজনৰ বৰ্তমান বাপেক নাই মাক আছে এজনী ভণ্টি আছে তাই আৰু কোনো নাই মাক আৰু ভণ্টি তিনিটাই আছে বৰ্তমান তাৰ দেউতাই ঢুকা কমছে কম এতিয়া ছয় বছৰ সাত বছৰমান হৈছে আপোনালোকে আশীৰ্বাদ কৰক এই ল'ৰাটো যাতে ভৱিষ্যতৰ কিবা সুনাম এটা কঢ়িয়াব পাৰে সকলোৱে ছাপৰ্ট লয় অসমবাসী ৰাইজলৈ সকলোকে অনুৰোধ কৰিছোঁ ভিডিঅ'টো ভাল লাগিলে সকলো বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰিব আৰু চেনেলটো নতুনকৈ আহিলে ছাবস্ক্ৰাইব কৰি ল'ব নাপাহৰিব সেই ল'ৰাজন
গৈ আছে ল'ৰাজন, দৌৰি আছে ল'ৰাটো। এয়া চাওক, এয়া চাওক ল'ৰাজন পাহাৰৰ ওপৰত এই নেকি স্পীড দৌৰি আছে বৰ্তমান। ধুনীয়া ধুনীয়া, এয়া চাওক সকলো অসমবাসী ৰাইজক আশা কৰোঁ এই ল'ৰাজন যাতে ভাল এথলেটিক্সত টাই দিব পাৰে আৰু সেই চান্সটো যাতে সকলো অসমবাসী ৰাইজে ছাপোৰ্ট কৰে। চাওক ল'ৰাজন গৈ আছে, বৰ্তমান ৰানিং কৰি কৰি এয়া উঠিছে ওপৰত, এয়া গৈ আছে, আপোনালোকক দেখাই আছোঁ। তেতিয়া এই ল'ৰাটো অলপ আগবাঢ়িবলৈ সুবিধা পাব, আপোনালোকৰ আশীৰ্বাদ, আপোনালোকৰ ছাপোৰ্টত। এই ল'ৰাজন বয়স হৈছে 10 বছৰ, তাই এতিয়া বৰ্তমান 3 কিলোমিটাৰ ৰানিং ৰাস্তাত কৰি আছে। বৰ্তমান ৰাস্তাত 3 কিলোমিটাৰ 11, 11.5, 12 এনেকুৱাত আহি আছে। আপোনালোকে মোক কমেণ্ট কৰি জনাব সেই ল'ৰাজন ইমান কম বয়সত 3 কিলোমিটাৰ 12 মিনিটত কমপ্লিট কৰাটো ইমান সম্ভৱ কথা নহয়। আপোনালোকেও জানে যিসকল ল'ৰা ছোৱালীয়ে ৰানিং কৰি থাকে, এই আপোনালোকক দেখাই আছোঁ, যিটো ল'ৰাৰ কথা কৈ আছিলোঁ আপোনালোকক, ল'ৰাটো মোৰ লগত ৰানিং কৰি আছে বৰ্তমান। এতিয়া আপোনালোকক দেখাই আছোঁ দৌৰি দৌৰি, ভিডিঅ'টো কৈ থকা কাৰণে অলপ কপিছে। এয়া চাওক, এইটো ল'ৰাটো দৌৰি আহি আছে বৰ্তমান, ময়ো অলপ দৌৰি আহি আছোঁ। হেল্ল' গাইজ, আজি কমচে কম 7 কিলোমিটাৰমান দৌৰিছে, প্ৰায় আমাৰ 1 ঘণ্টা কাছাকাছি হৈছে আপ কাৰণে, অলপ চুলো চুলো দৌৰা হৈছে। আজি ভিডিঅ'টো সিমানতে সামৰণি, ভাল লাগিলে লগৰ বন্ধুলৈ শ্বেয়াৰ কৰিব, লাইক এণ্ড কমেণ্ট এণ্ড ছাবস্ক্ৰাইব কৰিব। মোৰ চেনেলত নতুনকৈ আহিলে বেল আইকনটো দবাই ল'ব। সকলোকে বাই বাই আজিলৈ, নেক্সট এটা ভিডিঅ' সকলোকে লগ পাম। সকলো অসমবাসী ৰাইজলৈ এটাই কামনা মোৰ, এই ল'ৰাটো যাতে আৰু অলপ আগবাঢ়িব পাৰে। আপোনালোকৰ আশীৰ্বাদ, আপোনালোকৰ ছাপোৰ্টৰ দ্বাৰাই এই ল'ৰাজন যাতে আৰু অলপ আগুৱাই যাব পাৰে।